তাই আজি এটা ফেসবুক পোস্ট দিছে আৰু তাইৰ যদি আপোনালোকে ফলো কৰে তাই কেতিয়া হলে তাইৰ ষ্টৰিও দেখিছে এজন ইউটিউবাৰ আছে ইউটিউবাৰজনৰ নাম হৈছে অসমৰ ডেকা কি বোলে অসমৰ ডেকা অসমৰ ডেকা হৈ অসমৰ ছোৱালীৰ বা জোৰে ছোৱালীৰ নহওক যাতা মানে যাতা ফটো নহয় ভাল পিকচাৰ্ছ ল'ব ভাল পিকচাৰ্ছ লৈ কিবা যাতা বনাই যাতা বনাই সেইবোৰ থাম্বনেইল বনায় থাম্বনেইল বনাই ভিডিঅ'জত দিয়ে ভাইৰেল হ'ল যোনবোৰ একচেপ্টেবল নহয় একদমেই চ' মানে বহুতৰ কমপ্লেইন আহিছিলে আমাৰ ইণ্ডাষ্ট্ৰীটো থকাৰে বহুত ছোৱালীৰ বহুত এক্ট্ৰেছৰ ডাঙৰ বৰ্ষা বাহাদুৰো সি এনেকে ৰোষ্ট কৰিছে মানে থাম্বনেইল বনাই বস্তুটো সি মানুহে যাতে যাতে চাই খুলে আৰু যাতে কি হ'ল কিন্তু ভিডিঅ'টোত একো নাই কাৰণ মানুহৰ বেয়া বস্তুবোৰ বেছি চকু গতিকে সেইটো যেতিয়া চাবলৈ লয় তেতিয়া মানে আমাৰ ফটো ইউজ কৰি সি মানে নিজৰ কণ্টেণ্ট কণ্টেণ্ট বুলিলেতো বুলিবলৈতো একো নাই ফাৰ্ষ্ট কথা আৰু ভিডিঅ'বোৰ একো নাথাকে মানে আগগুৰি একো নাই কিন্তু সি থাম্বনেইল ইউজ কৰি নিজৰ ভিউজখিনি বঢ়াই লয় চ' এইটো বহুত বেয়া কথা হৈ আছে আৰু বহুতে অলৰেডি মোক মই পষ্টটো দিয়াৰ পাছত বহুতে মোক কমপ্লেইন দিছে যে মোৰো এনেকুৱা কৰিছে মোৰো এনেকুৱা কৰিছে চ' আকৌ যদি এনেকুৱা কৰে সি মানে আগতেও তাক বহুতে ৱাৰ্ণ কৰিছে কিন্তু সি শুধৰা নাই এইবাৰ যদি নেক্সট টাইম আকৌ বেলেগৰ যদি সি থাম্বনেইল ইউজ কৰে চ' তেতিয়া মানে ল'ব পাৰোঁ এতিয়াও ল'ব পাৰোঁ আৰু মই লওঁও কিন্তু এতিয়া থানালৈ বা যাব পৰা আমি অৱস্থাত নাই কাৰণ চিটুৱেশ্যন বহুত বেয়া এফ আই আৰ এখন দিবলৈ হ'লেও আমিতো পুলিচ ষ্টেচন থানা যাবই লাগিব গতিকে তালৈ এতিয়া যাব পৰা চিটুৱেশ্যন নাই কাৰণ থানাত কেনেকুৱা য'ৰ ত'ৰ মানুহ আহি থাকে চ' পৰিৱেশবোৰ যিহেতু ভাল হৈ থকা নাই এতিয়া মই যাব পৰা অৱস্থাত নাই সেইবাবে যোৱা নাই কিন্তু চিটুৱেশ্যন ভাল হোৱাৰ পাছত হ'লেও বা এতিয়াও যদি মই কিবা বেলেগ চিষ্টেমৰ দ্বাৰাও যদি মই কমপ্লেইন লিখাব পাৰোঁ মই লিখাম সেইটোৱে আৰু তাৰ যদি ইমান ভিউজ লাগে তাৰ যদি বেলেগক বদনাম কৰি সি যদি সেই পইচাৰে সি সুখত থাকিব পাৰে ইমান পইচাৰ দৰকাৰ হৈছে তেতিয়াহ'লে সি নিজৰ বনাওক নিজৰ থাম্বনেইল বনাওক মানে নিজেই ভাইৰেল হোৱাকৈ থাম্বনেইল বনাওক তাৰপিছত দিয়ক সেইবোৰ থাম্বনেইল তেনেকৈ ভিউজ লওক কিন্তু কাৰোবাৰ কোনোবাই বহুত কষ্ট কৰি কিবা এটা নাম পায় বহুত কষ্ট কৰে সেই নামটো মানে এনেই যোনে তোনে ইউজ কৰি ল'লে নহয় মানে চ' যদি ভিউজ লাগে আপোনাক তেতিয়াহ'লে আপুনি নিজৰ ফটো ইউজ কৰক আপোনাৰ ঘৰত যদি মা আছে মাৰ ফটো ইউজ কৰক ভণ্টি আছে যদি ছোৱালীক যদি অসন্মান কৰিবলৈ আপোনালোক আপোনাক শিকাইছে তেতিয়া আপোনাৰ মই দেখিছোঁ ভিডিঅ' নিজৰ ৱাইফো আছে আপুনিতো বিয়া পতাও হয় ৰিলছ বনাই থাকে নিজৰ ঘৰৰ মানুহক লৈ আপুনি আপোনাৰ ৱাইফক লৈ কৰক ঘৰৰ মানুহক লৈ বেষ্ট ঘৰৰ মানুহক লৈ বদনাম কৰে কিবা কৰে তেতিয়াতো আমাৰ ক'বলগীয়া একো নাই ঘৰৰ বস্তু ঘৰতে থাকিব ঘৰতে থাকিব তেতিয়া আপোনাৰ ৱাইফেও আপোনাৰ ওপৰত একো একচন নলয় বা বেয়া ৱাইফেও বিচাৰিব আপুনি গ্ৰ' কৰাটো আপোনাৰ ইউজ হয়তো আপুনি ইউজ হয় ৱাইফক ইউজ কৰক বেলেগ কোনোবাই এক্টিং কৰি আছে কোনোবাই কিবা কৰি আছে সেইবোৰ ইউজ কৰি আপুনি ভিউজ ল'ব নালাগে প্লিজ মানে অসমৰ ডেকা ল'ৰাজনক মই চিনি পাওঁ যদি চিনি পায় প্লিজ তাৰ তেওঁৰ নাম্বাৰটো যাতে শ্বেয়াৰ কৰে লাগিলে মই যোনখিনি কথা ক'লোঁ সেইখিনি কথা তেওঁ কৈ দিব পাৰে আৰু আই আই ৱান্ট যে তেওঁ এইবোৰ শুনক আৰু তাৰ নাম্বাৰটো বিচাৰি আছোঁ যদি কাৰোবাৰ ওচৰত নাম্বাৰটো আছে মোক লাগে মোক দিয়ক বিস্ফোৰক মন্তব্য দি গুচি গ'ল